সাংবাদিক বন্ধু বান্ধৱীসকল আজি আমাৰ কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হয় যিখিনি নিয়মীয়া আৰু চৰকাৰী কাম কাজৰ লগত জড়িত সিদ্ধান্ত সেইখিনি আপোনালোকে আমাৰ চৰকাৰৰ প্ৰেছ বিজ্ঞপ্তি বা আমাৰ টুইটাৰ ফেচবুক একাউণ্টত পাব সেইখিনিৰ বিষয়ে মই ক'ব খোজা নাই যিকেইটা ৰাজহুৱা স্বাৰ্থৰ লগত জড়িত সেইকেইটা বিষয় আপোনালোকৰ সন্মুখলৈ আনিব খুজিছোঁ আপোনালোকে জানে যে বিশেষকৈ কংগ্ৰেছ চৰকাৰৰ সময়ত অসমৰ হাইস্কুলসমূহত কণ্ট্ৰেকচুৱেল টিচাৰ নিযুক্তি কৰা হৈছিলে আৰু সেই কণ্ট্ৰেকচুৱেল টিচাৰসকলক প্ৰথম অৱস্থাত বাৰ হাজাৰ টকা দৰমহা দি আৰম্ভ কৰা হৈছিলে দুই হাজাৰ একৈছ চনত আমাৰ চৰকাৰে এটা সিদ্ধান্ত লৈ তেখেতসকলক আমি ষাঠি বছৰলৈকে তেওঁলোকৰ চাকৰিৰ যিটো সময়সীমা অৱসৰ ষাঠি বছৰলৈকে বঢ়োৱাইছিলোঁ আৰু নিয়াৰ ৰেগুলাৰাইজেশ্যন আমি ৰেগুলাৰাইজেশ্যন নকৰি নিয়াৰ ৰেগুলাৰাইজেশ্যন বুলি এটা শব্দ ব্যৱহাৰ কৰিছিলোঁ আৰু তেওঁলোকক অলমষ্ট ৰেগুলাৰ শিক্ষকৰ সমান আমি দা দৰমহা দিয়া আমি আৰম্ভ কৰিছিলোঁ আজি কেবিনেটে তেনেকুৱা ধৰণৰ চাৰি হাজাৰ ছশ ঊনাসত্তৰজন শিক্ষকে যাতে নিয়মীয়া শিক্ষকৰ মৰ্যাদা পাব পাৰে তেনেকৈ আমি সৰ্বশিক্ষা অভিযানত যিধৰণে আমি ৰেগুলাৰাইজ কৰিছিলোঁ তেনেকুৱা পাঠ সু এটা আজি আমি মুকলি কৰি দিছোঁ অৰ্থাৎ শিক্ষা বিভাগে অহা দহ দিনৰ ভিতৰত বিজ্ঞাপন উলিয়াব এই চাৰি হাজাৰ ছশ ঊনাসত্তৰজন শিক্ষকে কণ্ট্ৰেকচুৱেল টিচাৰ বুলি আমি যাক কওঁ যোনে হাইস্কুলত কাম কৰি আছে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু কাগজ পত্ৰ পৰীক্ষা কৰাৰ পিছত তেওঁলোকক আমি নিয়মীয়া শিক্ষকৰ মৰ্যাদা দিম কিন্তু কোনোবাই যদি ভাবে যে নহয় মই চুক্তিবদ্ধ শিক্ষক হৈ থাকিম মই নিয়মীয়া শিক্ষক হ'ব খোজা নাই সেই অপশ্যনো তেওঁলোকৰ খোলা থাকিব অৰ্থাৎ এইটো মেণ্ডেটৰী নহয় এইটো ভলেণ্টিয়াৰী আৰু তেওঁলোকে ভলেণ্টিয়াৰী হিচাপে ইয়াত ইচ্ছা কৰিলে তেওঁলোকে পাৰ্টিচিপেট কৰিব পাৰিব আৰু ইচ্ছা নকৰিলে তেওঁলোকে পাৰ্টিচিপেট নকৰাকৈ থাকিব এই মাহৰ ঊনৈছ তাৰিখে আমি চৰকাৰৰ দুটা ফ্লেগশ্বিপ স্কীম আৰম্ভ কৰিম অসমৰ এশ ছাব্বিছটা সমষ্টিতে একোটা অনুষ্ঠান হ'ব আৰু গুৱাহাটীত ৰাজ্য চৰকাৰে সাংবাদিক মেলৰ জৰিয়তে এই আঁচনি দুখন মুকলি কৰিব প্ৰথম হ'ল বাৰ লাখ ষাঠি হাজাৰ অৰুণোদয় নতুন হিতাধিকাৰী অৰ্থাৎ প্ৰতিটো সমষ্টিত সমষ্টিটোৰ আয়তন হিচাপত ক'ৰবাত পাঁচশ বেছি ক'ৰবাত পাঁচশ কম অলমষ্ট দহ হাজাৰ কৰি আমি নতুন হিতাধিকাৰীক সংলগ্ন কৰিম আৰু পুৰণি হিতাধিকাৰীসকলৰো তেওঁলোকে যি পাই আছে সুবিধা তাত এটা নতুনকৈ ৰিভিউ বা সমীক্ষা হ'ব এই গোটেই কাৰ্যসূচীটো আমি ঊনৈছ ছেপ্টেম্বৰত আৰম্ভ কৰিম আৰু আমি দহ জানুৱাৰীৰ ভিতৰত প্ৰপত্ৰ লোৱা প্ৰপত্ৰ চিলেক্ট কৰা ফাৰ্ষ্ট ইনষ্টলমেণ্ট আমি যাতে দহ জানুৱাৰীত দিব পাৰোঁ সেইধৰণে অৰুণোদয় তিনি পইণ্ট জিৰ' আমি ঊনৈছ তাৰিখে সূচনা কৰিম বা আমি আৰম্ভ কৰিম এই উপলক্ষে অসমৰ এশ ছাব্বিছটা সমষ্টিতে এশ ছাব্বিছখন মিটিং হ'ব য'ত মন্ত্ৰী বিধায়কসকল উপস্থিত থাকিব আৰু গুৱাহাটীৰ পৰা মই আপোনালোকক নিমন্ত্ৰণ কৰি গোটেই আঁচনিখনৰ বিষয়ে মই বুজাই দিম কিন্তু এশ ছাব্বিছটা সমষ্টিতে ইয়াৰ একো একোটা অনুষ্ঠান আমাৰ মন্ত্ৰী বিধায়কসকলে কৰিব আৰু আমি এই অনুষ্ঠানত যোগ দিবলৈ বিৰোধী পক্ষৰ বিধায়ক সাংসদসকলকো আমি আমন্ত্ৰণ জনাম দ্বিতীয়তে আমি অহা ঊনৈছ তাৰিখৰ পৰা সোতৰ লাখ নতুন লোকক আমি ৰেচন কাৰ্ড দিম কাৰণ এইবাৰ অৰুণোদয় পাবৰ কাৰণে ৰেচন কাৰ্ড অতিকৈ জৰুৰী ৰেচন কাৰ্ড নহ'লে অৰুণোদয় নাপাব গতিকে বহুত ব্যক্তিয়ে হয়তো ভাবিব মই দুখীয়া মই অৰুণোদয় পাব লাগে ৰেচন কাৰ্ডখন নোপোৱাৰ কাৰণে তেওঁ অৰুণোদয় নাপাব সেইকাৰণে আমি সোতৰ লাখ পৰিয়ালক সোতৰ লাখ ব্যক্তিক আমি নতুনকৈ ৰেচন কাৰ্ড দিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ এই আঁচনিখনো আমি ঊনৈছ তাৰিখে আৰম্ভ কৰিম অৰ্থাৎ যি মিটিং হ'ব অৰুণোদয় আৰু ৰেচন কাৰ্ডৰ কাৰণে যুটীয়া মিটিং হ'ব আপোনালোকে তিনি নম্বৰ এটা বিশেষ বিষয়ৰ ওপৰত অৱগত যে আমি কিছুদিনৰ পৰা চি এম ট্ৰিপুল এ মুখ্যমন্ত্ৰীৰ অসম আত্মনিৰ্ভৰশীল আঁচনি এই আঁচনিখনৰ আমি ইণ্টাৰভিউ লৈ আছিলোঁ আজি কেবিনেটে এই আঁচনিখনৰ পঁচিছ হাজাৰ দুশ আঠত্ৰিছগৰাকী হিতাধিকাৰীক অনুমোদন দিয়ে এই পঁচিছ হাজাৰ দুশ আঠা আঠসত্তৰ হিতাধিকাৰীয়ে চৰকাৰৰ পৰা দুই লাখ টকাকৈ পাব এক লাখ ঘূৰাই দিব নালাগে এক লাখ পাঁচ বছৰত পিছত এটা ইকুৱেল ইনষ্টলমেণ্টত তেওঁলোকে ঘূৰাই দিব লাগিব পাঁচ বছৰ দুই লাখ টকাই ঘূৰাই দিব নালাগে পাঁচ বছৰ পিছত এক লাখ ঘূৰাই দিব নালাগে আৰু বাকী এক লাখ যি ঘূৰাই দিব থাকিব সেয়াও সৰু সৰু ইনষ্টলমেণ্টত পিছৰ পাঁচ বছৰ অৰ্থাৎ টেন ইয়াৰ্চৰ ভিতৰত ফাইভ ইয়াৰ্ছ হলিডে ফাইভ ইয়াৰ্চৰ পিছত তেওঁলোকে সৰু সৰু ইনষ্টলমেণ্টত পিছৰ পাঁচটা বছৰত আমাক টকাটো ঘূৰাই দিব এক লাখ ঘূৰাই দিব তাৰো সুদ দিব নালাগে এক লাখ ৰাজ সাহাৰ্য এক লাখ ঋণ আৰু ঋণো উভতাই দিব লাগিব উইদাউট সুদ সুদবিহীন ঋণ এই আঁচনিখনত আমি আজি কেবিনেটে পঁচিছ হাজাৰ দুশ আঠত্ৰিছ বেনিফিচিয়াৰীক আমি অনুমোদন দিছোঁ তিনি নৱেম্বৰত এই আঁচনিখনৰ ধন আমি গুৱাহাটীত কেন্দ্ৰীয় অনুষ্ঠান এটাৰ জৰিয়তে আনুষ্ঠানিকভাৱে বিতৰণ কৰিম তিনি নৱেম্বৰলৈকে অহা সপ্তাহৰ পিছৰ পৰা এই হিতাধিকাৰীসকলক প্ৰত্যেকটো জিলা হেডকোৱাৰ্টাৰত তিনিদিনকৈ এটা প্ৰাৰম্ভিক প্ৰশিক্ষণো দিয়া হ'ব অৰ্থাৎ অক্টোবৰ মাহত প্ৰশিক্ষণ চলিব আৰু তিনি নৱেম্বৰত এই হিতাধিকাৰীসকলে চৰকাৰৰ পৰা এই পুঁজি লাভ কৰিব ইয়াৰ ফলত আমাৰ আৰু এটা কমিটমেণ্ট আমি পূৰা কৰিলোঁ আৰু তিনি নৱেম্বৰত পঁচিছ হাজাৰক ধন মুকলি কৰি দিয়েই আমি গধূলি আৰু পয়সত্তৰ হাজাৰৰ কাৰণে আবেদন সংগ্ৰহ কৰিম অৰ্থাৎ ট'টেল আমি এক লাখ ল'ৰা ছোৱালীক আমি এই আঁচনিখনৰ সুবিধা দিব বিচাৰোঁ আজি আমাৰ কেবিনেটে কোকৰাঝাৰত এটা ষ্টেডিয়াম নিৰ্মাণৰ বাবে এশ সাত কোটি টকা অনুমোদন দিয়ে গুৱাহাটীৰ ডাউনটাউন হস্পিটেলৰ সন্মুখত নতুনকৈ এখন ফ্লাইঅ'ভাৰ নিৰ্মাণৰ বাবে এশ এঘাৰ কোটি টকাৰ অনুমোদন দিয়ে আৰু গুৱাহাটী চিৰিয়াখানাক নতুন ৰূপত সজাই পৰাই তুলিবৰ বাবে তিনিশ বাইষট্টি কোটি টকা দুটা ইনষ্টলমেণ্টত অনুমোদন দিয়ে অৰ্থাৎ প্ৰথম ফিফটি পাৰ্চেণ্ট কাম হ'ব তাৰপিছত ফিফটি পাৰ্চেণ্ট তাৰমানে প্ৰথম অৱস্থাত প্ৰায় এশ সত্তৰ কোটি টকাৰ কাম হ'ব তাৰ পিছত এশ সত্তৰ কোটি টকাৰ কাম হ'ব কিন্তু ট'টেল প্ৰজেক্টটো থ্ৰী হাণ্ড্ৰেড ছিক্সটি টু ক'ৰ্ছ আৰু গোটেই চিৰিয়াখানাখন এটা চিৰিয়াখানা কাম টুৰিজিম এট্ৰেকশ্যনলৈকে কনভাৰ্ট হ'ব আমি আপোনালোকক পিছত প্ৰেজেণ্টেশ্যনটো ভাল কৰি আমি দেখুৱাম ইয়াৰ লগত আজি আমাৰ কেবিনেটে এটা খুব ডাঙৰ আঁচনিক মঞ্জুৰ দিয়ে মঞ্জুৰি কৰে সেইটো হৈছে দছাল বুলি এটা কোম্পেনী আছে সিটো কোম্পেনীয়ে ৰাফেল বিমানবিলাকক চোৱা চিতা কৰে যিটো কোম্পেনীয়ে থ্ৰী ডি প্ৰিণ্টিঙৰ পৰা আৰম্ভ কৰি সমূহ নিউ জেনেৰেশ্যন টেকন'লজিৰ ওপৰত কাম কৰে তেওঁলোকে অসমত এটা এৰ'স্পেচ এণ্ড ডিফেন্স অট'মেটিভ ইলেক্ট্ৰনিক ভেহিকেল ইণ্ডাষ্ট্ৰীজৰ এটা ট্ৰেইনিং হাব ইয়াত বনাব খোজে যাৰ জৰিয়তে অসমৰ যুৱ শক্তিক এভিয়েশ্যন ইণ্ডাষ্ট্ৰী ডিফেন্স ইণ্ডাষ্ট্ৰী এৰস্পেচ ইণ্ডাষ্ট্ৰী অট'মেটিভ আৰু ইলেক্ট্ৰিকেল ভেহিকেল ইঞ্জিনিয়াৰিঙলৈকে আমি আকৰ্ষণ কৰিব পাৰিম এই গোটেই প্ৰজেক্টটোৰ বাবে দছালে আমাৰ অসমত দুশ কোটি টকা বিনিয়োগ কৰিব আৰু ৰাজ্য চৰকাৰে চল্লিছ কোটি টকা বিনিয়োগ কৰিব আগতে এনেকুৱা এটা প্ৰকল্প আমি টাটাৰ লগত কৰি আছিলোঁ অসমৰ পলিটেকনিকবিলাকত এই আঁচনিটো চলি আছিলে এতিয়া আমি ছেকেণ্ড হিচাপে চেণ্টাৰ অফ এক্সেলেঞ্চ এটা আমি গুৱাহাটী ইঞ্জিনিয়াৰিং কলেজত নিৰ্মাণ কৰিম গুৱাহাটী ইঞ্জিনিয়াৰিং কলেজত হাব হ'ব আৰু অসমৰ পঞ্চাছখন কলেজক এই হাবৰ পৰা স্প'ক মডেলত আমি ট্ৰেইনিং দিব পাৰিম অৰ্থাৎ গোটেই আঁচনিখনত আছাম ইঞ্জিনিয়াৰিং কলেজ আৰু পঞ্চাছখন কলেজ এই আঁচনিটোৰ অধীনত আহিব দুশ চল্লিছ কোটি টকা ব্যয় হ'ব চল্লিছ কোটি টকা ৰাজ্য চৰকাৰে ব্যয় কৰিব দুশ কোটি টকা ডছালে ব্যয় কৰিব আৰু এই দছাল ছিষ্টেমে আপোনালোকে গুগল কৰিলে গম পাব ৱৰ্ল্ডৰ এটা লিডিং টেকন'লজি অৰ্গেনাইজেশ্যন তেওঁলোকক মই আগতেই কোৱাৰ দৰে গোটেই অট'মেটিভ এ আই ডিফেন্স এৰস্পেচ ইয়াৰ গোটেই ডিজিটেল টেকন'লজিৰ ওপৰত তেওঁলোকে বহুত ডাঙৰ কাম কৰে ৰবটিক্স এ আই তাৰ ওপৰত বহুত ডাঙৰ কাম কৰে তেওঁলোকে দুশ কোটি টকা এতিয়া নিজে বিনিয়োগ কৰিব অসমত এনেকুৱা ধৰণৰ এটা চেট আপ কৰাৰ কাৰণে আজি আমাৰ ৰাজ্য চৰকাৰৰ কেবিনেটে যোৱা কিছুদিনত আমাৰ ষ্টক ট্ৰেডিঙৰ নামত যিটো ফ্ৰডুলেণ্ট ট্ৰেঞ্জেকশ্যন হৈছে আৰু বিভিন্ন মানুহৰ টকা পইচা অনৈতিকভাৱে ডিপজিটৰ নামত লৈ তেওঁলোকে নিজৰ ব্যক্তিগত স্বাৰ্থত ব্যৱহাৰ কৰিছে তেনেকুৱা বত্ৰিছটা গোচৰ চি বি আইক দিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই গোটেই বত্ৰিছটা গোচৰ চি বি আইয়ে তদন্ত কৰিব মোৰ যোৱা দিল্লী ভ্ৰমণৰ সময়ছোৱাত ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়াৰ লগত মই আলোচনা কৰিছিলোঁ আৰু তেখেতেও চি বি আইক এই গোচৰ দিয়াত সন্মতি প্ৰকাশ কৰিছিলে আৰু এই গোচৰটো ট্ৰান্সফাৰৰ প্ৰক্ৰিয়া এমাহ সময় লাগিব কাৰণ তেওঁলোকে ডি অ' পি টিৰ পৰা ন'টিফিকেশ্যন কৰিব লাগিব ইয়াৰ কিছু প্ৰচেছ আছে কিন্তু আমি আজিৰ কেবিনেটত এইটো সিদ্ধান্ত লৈছোঁ যে এই গোটেইকেইটা কেছ আমি চি বি আইক দিম আৰু চি বি আই নোলোৱালৈকে অসম পুলিচে চাই থাকিব কিন্তু ডিটেইল ইনভেষ্টিগেশ্যনটো চি বি আই কৰিব আৰু আমি আশা কৰিম যে যিমান সোনকালে পাৰি চি বি আই ল'ব পাৰে আমাৰ মুখ্য সচিবেও ডাইৰেক্টৰ চি বি আইৰ লগত কথা পাতিছে তেওঁ সন্মতি জনাইছে যে মই আমি কেছকেইটা ল'ম গতিকে বত্ৰিছটা গোচৰ এতিয়ালৈকে আমি পঞ্জীভূত কৰিছোঁ বত্ৰিছটা গোচৰ আমি চি বি আইক দিম কেবিনেটে এইটো সিদ্ধান্ত লৈছে যে আৰু যদি ভৱিষ্যতে এনেকুৱা কিছু গোচৰ আহে যি যি ট্ৰেডিং এপ বা ট্ৰেডিং ব্যৱসায়ী এতিয়াও আমাৰ চকুত পৰা নাই কিন্তু গাঁৱে ভূঞে সৰু সুৰাকৈ কৰি আছে তেনেকুৱাও গোচৰ যদি আমাৰ ন'টিছলৈ আহে আমি তেওঁলোককো এই বত্ৰিছটা গোচৰৰ লগত সংযোজিত কৰি দিম যাতে এটা নিৰপেক্ষ তদন্ত হ'ব পাৰে গতিকে আজিৰ আমাৰ কেবিনেটত লোৱা সিদ্ধান্তৰ ভিতৰত এইকেইটা ইম্পৰ্টেণ্ট ডিচিশ্যন আছিলে আৰু আৰু কেইবাটাও সৰু সৰু সিদ্ধান্ত আছে এইখিনি আপোনালোকে আমাৰ টুইটাৰ ফেচবুক বা ডি আই পি আৰৰ প্ৰেছ ৰিলিজত আপোনালোকে পাব পাৰিব এইখিনি আছিলে হ'ব গোটেইকেইটা মই ধুনীয়াকৈ কৈ দিম